নমস্কাৰ, মই পল্লৱ কাকতি আপোনালোক সকলোকে স্বাগতম জনাই আৰম্ভ কৰিছোঁ অসমীয়া সৃষ্টিমূলক ইউটিউব চেনেল দ্য AS01 ব্লগ। আৰু আজি লৈ আহিছোঁ আপোনালোকৰ এটা বিশেষ আপডেট, লৈ আহিছোঁ। ইক' ফাইনেন্সে আগবঢ়াইছে আপোনালোকৰ বাবে, আজি 4 তাৰিখ হ'ল, অহা কাইলৈ মানে ডিচেম্বৰ মাহৰ 5 তাৰিখৰ পৰা 10 তাৰিখলৈকে মেগা লোন মেলাৰ এটা অনুষ্ঠান। আৰু আচলতে অসমৰ বিভিন্ন প্ৰান্তত তেওঁলোকৰ ব্ৰাঞ্চ আছে, যেনেকুৱা গুৱাহাটী, নলবাৰী, বিশ্বনাথ চাৰিআলি, তাৰপিছত ডিব্ৰুগড়, মানে বহুকেইটা জেগাত ব্ৰাঞ্চ আছে। মই তলত স্ক্ৰীণত লিখি দি আছোঁ চাব। আৰু মই আপোনাৰ যিটো গুৱাহাটী ব্ৰাঞ্চৰ আপোনালোকক মই নাম্বাৰটো স্ক্ৰীণত লিখি দি আছোঁ, সেইটোত আপুনি কণ্টেক্ট কৰিব। আপোনাৰ নিয়াৰেষ্ট ব্ৰাঞ্চ ক'ত আছে আপুনি তেওঁলোকৰ পৰা কণ্টেক্ট কৰি ল'ব, আৰু তেওঁলোকৰ কণ্টেক্ট নাম্বাৰটো ল'ব, লৈ পেলাই আপোনালোকে তাত যোগাযোগ কৰিব পাৰে। আৰু এই লোন মেলাত আপোনাক ডাইৰেক্ট আপোনাক টকাখিনি দি নিদিয়ে, কিন্তু ইয়াৰ জৰিয়তে আপুনি এখন ইলেক্ট্ৰিক ভেহিকল আপুনি ল'ব লাগিব, যিটো আপোনাৰ 0% ইণ্টাৰেষ্টত, 0% ইণ্টাৰেষ্টত তেওঁলোকে আপোনাক ভেহিকল এখন দিব, মানে ইলেক্ট্ৰিক গাড়ী এখন দিব আপোনাক। আপুনি তাৰ EMI জাষ্ট মাৰিলেই হ'ল। আৰু গোটেইখিনি ফৰ্মেলিটি, মানে যিখন শিক্ষিত যুৱক নিবনুৱা যুৱক যুৱতী আছে, তেওঁলোকে আচলতে কৰ্মসংস্থাপন পোৱা নাই, তেওঁলোকৰ বাবে এইটো এটা বিশেষ সুবিধা কৰিছে ইক' ফাইনেন্সে। তো আপোনালোকেও আহিব, ময়ো যাম, লগ পাম। তো আজিলৈ লৈছোঁ বিদায়, আকৌ লগ পোৱাৰ আশাৰে ধন্যবাদ।